অসমী ৰেখাৰ প্ৰবচন আছে, মন কৰিলে চন বাকৰি মাটিত ধন। এই আপ্তবাক্যশাৰী খাৰুগত কৰি 22 ছেপ্টেম্বৰ বৃহস্পতিবাৰে জ্ঞানোদয় একাডেমী নটবমাত উপস্থিত হয় এগৰাকী বিশেষ কবি, নাম শাহিন আখতাৰ। সামাজিক মাধ্যমৰ সূত্ৰে চিনাকি হোৱা শাহিন আখতাৰে 2021ত স্কুলখনলৈ শিশু দিৱসৰ অতিথি হৈ আহিছিল। স্কুলখনত অধ্যয়ন কৰে নামনি অসমৰ সকলো জিলাৰ পৰা গুৱাহাটীলৈ আহি দিন হাজিৰা কৰা লোকৰ ল'ৰা ছোৱালীয়ে। দুখীয়া আৰু নিত্য আৱশ্যকীয় শৈক্ষিক সামগ্ৰীৰ পৰা বঞ্চিত ছাত্ৰ ছাত্ৰীৰ বাবে এক আশাৰ কিৰণ হিচাপে উদ্ভাসিত হৈ পৰে শাহিন আখতাৰ। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছু আৱশ্যকীয় সামগ্ৰী প্ৰদান কৰিবলৈ মনস্থ কৰাৰ কথা জনাইছে অধ্যক্ষই। অধ্যক্ষই শাহিনৰ উদ্যম আৰু উৎসাহৰ প্ৰতি সন্মান জনাই অনুমতি প্ৰদান কৰিছিল, কথামতেই কাম। এই উপলক্ষে সেইদিনা আয়োজিত হয় এক শৈক্ষিক সামগ্ৰী বিতৰণ অনুষ্ঠান। জ্ঞানোদয় একাডেমীৰ একাংশ ছাত্ৰ ছাত্ৰীৰ বাবে বহু আশাৰ প্ৰতীক হিচাপে উজ্জীৱিত হৈ দেখা দিয়ে শাহিনে। শাহিনে কণ কণ শিক্ষাৰ্থীক চকলেট বিতৰণ কৰে। অনুষ্ঠানটোত আয়োজন কৰিছিল ৰিচ টু টিচ ফাউণ্ডেশ্যনে। উক্ত অনুষ্ঠানত ইংৰাজী সাহিত্যৰ এগৰাকী জনপ্ৰিয় কবি শাহিন আখতাৰে দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক শৈক্ষিক সামগ্ৰীখিনি বিতৰণ কৰে। শাহিন আখতাৰে তেওঁৰ প্ৰীতিৰ সোঁৱৰণত বিদ্যালয়খনত অধ্যয়নৰত দৰিদ্ৰ শিক্ষাৰ্থীক বিভিন্ন শৈক্ষিক সামগ্ৰী বিতৰণ কৰে। অনুষ্ঠানত বিদ্যালয়খনৰ অধ্যক্ষ তথা জ্যেষ্ঠ সাংবাদিক সফিউল ইছলাম আৰু সহকৰ্মী শিক্ষক ৰবিউল আৱাল, আমিদুল ইছলাম বুলবুল, শিক্ষয়িত্ৰী আঞ্জু বেগম, জিনিত আৰা আহমেদ, সুমাইয়া বেগম, ইৰিনা চুলতানা, সেমিম আছমা আৰা, সোহনাজ বেগম, হালিদা খাতুন আৰু খালিজা খাতুন উপস্থিত থাকে। ছাত্ৰ ছাত্ৰীসকলৰ মাজত স্কুলীয়া বেগ, পানীৰ বটল, জ্যামিতি বক্স, জোতা, বহী, ৰং আৰু পেঞ্চিল বিতৰণ কৰে। 50 গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত এই সামগ্ৰীখিনি বিতৰণ কৰে। এইখিনিতে উল্লেখ কৰিব পাৰি যে শাহিনে ইংৰাজী সাহিত্যৰ এগৰাকী প্ৰতিষ্ঠা কবি। তেওঁৰ কাপেৰে নিগৰি ওলোৱা ৱৰ্ডছ ফ্ৰম ডাষ্ট বৰ্তমান বৰ জনপ্ৰিয়, এমাজনতো উপলব্ধ। শাহিনৰ প্ৰয়াত পিতৃ জান্নাতৰ উচ্চতম স্থান লাভ কৰক। শাহিনৰ কৰ্মৰাজিৰ দ্বাৰা শিক্ষা অৰ্জনত সহায়ক হওক বঞ্চিতসকলৰ, তাৰে কামনা কৰিছে ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকলে।